শ্ৰদ্ধাভাজন আজি উপস্থিত সুধীবৃন্দ, মই দেখি থকা প্ৰণৱ ডেকা ছাৰকে প্ৰমুখ্য কৰি সকলোকে নমস্কাৰ জনাইছোঁ। এটা ব্যতিক্ৰমী অনুষ্ঠান হিচাপে আৰম্ভ হৈছে। ইয়াতে মই সঞ্জীৱক সুধিছিলোঁ যে কোনোবা প্ৰিজাইড কৰিব নেকি, কৈছে যে নাই নাই, এইটো মানে এইটোৱে মানে বক্তৃতা হ'ব আৰু সেইধৰণে আৰম্ভ হ'ব। গতিকে এটা কথা, মই এটা ৰিটেন টেক্সট এটা কৰিছোঁ, সম্পূৰ্ণ বক্তৃতাটো নহয়, ঠিক এটা এক্সটেণ্ডেড এক্সট্ৰেক্টৰ নিচিনাকৈ। এইটো সঞ্জীৱে কৈছে যে, আৰু অভিযোগো কৰিছে যে মই নিলিখোঁ, গতিকে জবৰদস্তি মোৰ পৰা লিখাই লৈছে আৰু কৈছে যে এইটো অলপ ঠিক ঠাক কৰি আমি আলোচনীত প্ৰকাশ কৰিম, সেইটো মোক ডিষ্ট্ৰিবিউট কৰি দিব পাৰিব। কিন্তু মই কওঁতে চাগে সম্পূৰ্ণ টেক্সটটোকে যে ফ'ল' কৰিম তেনেকুৱাও কথা নাই। মই তাতে কেইটামান কথা উল্লেখ কৰিছোঁ। প্ৰথমতে মই বিষয়টোৰ সম্পৰ্কে দুআষাৰ কৈ লওঁ যে উন্নয়নৰ ধাৰণা, তত্ত্ব, আৰ্হি আৰু পথ, এই মই যেনেকৈ লিখিছোঁ যে উন্নয়নৰ ধাৰণা, তাৰ তত্ত্ব, তাৰপিছতে আৰ্হি আৰু পথ, তাৰ সেইটো লিখাৰ কাৰণ এটা আছে। সেই কাৰণটো মই আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিম, মই বুজা ধৰণে। সেইটো মই কোৱা নাই যে আপোনালোকে সেইধৰণেই মানিব লাগিব বা সেইধৰণেকে হ'ব লাগিব। আৰু আগতে মই চন্দন দা আৰু সঞ্জীৱৰ লগত যেতিয়া কথা পাতিছিলোঁ, তেতিয়াই মই কৈছিলোঁ যে এইটো কনভাৰ্চেশ্যন আৰু এংগেজমেণ্ট হোৱাই দৰকাৰ লেকচাৰ হোৱাতকৈ। গতিকে সেই হিচাপেই মই কথাখিনি প্ৰস্তুত কৰিছোঁ। এইটো কথা স্বীকাৰ কৰি লোৱা ভাল যে আলাপ এটা সচেতন আৰু সচেষ্ট প্ৰচেষ্টা। গতিকে এতিয়া আমি এনেকুৱা এটা সময়ত আছোঁ, মইতো ভাবোঁ যে চব একেধৰণৰ কৰিবলৈ চেষ্টা কৰি থকা এটা বিশ্বজনীন প্ৰক্ৰিয়াৰ মাজত এটা তাৰ ভাৰতীয় প্ৰক্ৰিয়া এটাও আকৌ আহি পৰিছে। গতিকে আমি প্ৰথমতে গ্ল'বেলাইজেশ্যনে যেনেকৈ হোমোজেনাইজ কৰিবলৈ বিচাৰি আছে যে বিশ্ব নাগৰিক হ'ব চব, তেনেকুৱা ধৰণৰ ভিতৰতে কিন্তু আৰু এটা প্ৰক্ৰিয়াও চলি আছে যে চব ভাৰতীয় হ'ব লাগিব। গতিকে আমি এটা এনেকুৱা এটা সময়ত আছোঁ যিটো সময়ত একেৰঙী কাৰবাৰ এটা কৰা চলি থকা সময়ত এনেকুৱা প্ৰচেষ্টাবিলাকে বিভিন্ন ৰঙৰ কাৰণে দুৱাৰ খিলিকি মুকলি কৰে। আৰু মই ভাবিছোঁ যে সেই ধৰণৰ প্ৰচেষ্টাই তাৰ সহভাগী হোৱাৰ সুযোগ দিয়াৰ কাৰণে আলাপক মই কৃতজ্ঞতা জনাইছোঁ। আৰু আপোনালোকে আমাক মোক এইখিনি কথা ক'বলৈ সুযোগ দিয়াৰ কাৰণে সঞ্জীৱক বিশেষকৈ মই ধন্যবাদ জনাইছোঁ। আৰু আপোনালোক আজি দেওবাৰ দিনাও আহি ইয়াতে উপস্থিত হোৱাৰ কাৰণে আপোনালোককো মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এইটো বজা নাই চাগে, নাবাজিলেও লাষ্টলৈকে শুনিছে, গতিকে এইটো ইমান দিগদাৰি কৰিছে। আৰু এটা কথা মই স্পষ্ট কৰি থোৱা ভাল যে এইটো বক্তৃতা মই অৰ্থনীতিৰ তত্ত্ব হিচাপে দিব খোজা নাই ইয়াতে কোনো, কিন্তু তত্ত্বৰ ধাৰণাগত দিশ হিচাপেহে মই ইয়াক আগবঢ়াব খুজিছোঁ। মই ভাবোঁ যে আমাৰ যিটো বিদ্যায়তনিক সমূহ আছে, একাডেমিক কমিউনিটি বুলি যাক কওঁ, তাৰ প্ৰাইমেৰী এনগেজমেণ্টটো সদায় আইডিয়াৰ লগতে হৈ আহিছে, ধাৰণাৰ লগতেই তাৰ সি সদায় তাৰ লগত থাকিব বিচাৰে বিভিন্ন ধৰণৰ ধাৰণাবিলাক। আৰু সেই ধাৰণাবোৰৰ ধাৰণাগত দিশটোৰ ওপৰত গুৰুত্ব আৰোপ কৰাৰ পিছত তাৰ ওপৰত তত্ত্ব তৈয়াৰ হয়, সেই তত্ত্বৰ দ্বাৰা এটা পথ নিৰ্ধাৰণ কৰা হয়। চ' আমি যেতিয়া ইকনমিক থিয়ৰীৰ কথা কওঁ, সেই ইকনমিক থিয়ৰীবিলাকে যেতিয়া আমাক কিবা কথা কয়, অৰ্থনৈতিক তত্ত্বৰ কথা কয়, তাত বহুতবিলাক ধাৰণা সোমাই থাকে। গতিকে মই ডেভেলপমেণ্ট থিয়ৰী বা গ্ৰ'থ থিয়ৰী সম্পৰ্কে মই আজি একো নকওঁ, কিন্তু গ্ৰ'থ থিয়ৰী আৰু ডেভেলপমেণ্ট থিয়ৰীৰ অন্তৰালৰ যিবোৰ ধাৰণাগত দিশ, সেই ধাৰণাগত দিশবিলাক সম্পৰ্কে মই আপোনালোকক ক'ম আৰু আপোনালোকক দেখুৱাব খুজিম যে সেইবিলাক কিমান হেজিমনি, আৰু আমাৰ গোটেই পাঠ্যক্ৰমকে আদি কৰি সেইবিলাক সোমাই আমাৰ মনটো কেনেধৰণে গঢ়ি তুলিছে, যাৰ পৰা আমি আঁতৰি অহাটো কিমান এতিয়া অসুবিধাজনক। গতিকে মই ভাবোঁ যে আমাৰ এনগেজমেণ্টটো সদায় সেই ধাৰণাগত দিশবিলাকৰ লগত হোৱাহে উচিত। গতিকে সেইটোকে ভাবি মই মোৰ ধৰণে কেইটামান কথা যুগুত কৰি আনিছোঁ। মই ভাবিছোঁ যে আপোনালোকে হয়তো ইয়াক কেনেকৈ মানে এটা যদি আপোনালোকে এটা ৰিয়েক্ট কৰে, তাৰ এটা ধৰি লওক আপোনালোকে যদি তাত এংগেজ হয় তেতিয়াহ'লে মই ভাল পাম। এটা কথা চবেই জানে যে উন্নয়নৰ ধাৰণাটো লৈ পেলাই কাৰো আপত্তি নাই যে চবকে উন্নয়ন লাগে, যে এনেকুৱা কোনো কথা নাই যে কোনোবাই ক'ব যে আমাক উন্নয়ন নালাগে, যে উন্নয়ন লাগে। কিন্তু সমস্যাটো হ'ল কি যে সকলোৱে উন্নয়নৰ ধাৰণাটো বেলেগ বেলেগ ধৰণে লয়, যে মোৰ কাৰণে যিটো উন্নয়ন আপোনাৰ কাৰণে সেইটো উন্নয়ন নহ'ব পাৰে, বা তেনেকুৱাকৈ বেলেগ এজনৰ কাৰণেও সেইটো উন্নয়ন নহ'ব পাৰে। গতিকে যেনেকৈ আমি এটা কনচেনচাছ পাওঁ ৰিগাৰ্ডিং দ্য ডিজায়াৰেবিলিটি অফ ডেভেলপমেণ্ট, তেনেকৈ কিন্তু আমাৰ কোনো সহমত নাই ৰিগাৰ্ডিং দ্য আইডিয়া অফ ডেভেলপমেণ্ট। আৰু মই ভাবোঁ যে গোটেই মানে ডেভেলপমেণ্টৰ গোটেই কথাটো সেই ডিজায়াৰেবিলিটি অফ ডেভেলপমেণ্টৰ ভিতৰত কণ্টেষ্টেশ্যন অফ আইডিয়াজ অফ ডেভেলপমেণ্টেই মই ভাবোঁ যে গোটেই ডিবেটটো তৈয়াৰ কৰিছে। আৰু সেইকাৰণে মই ভাবিছোঁ যে এই বিষয়ে কেইটামান কথা আপোনালোকৰ আগত মই
কোন প্ৰথমতে সেইখিনি উল্লেখ কৰিবলৈ বিচাৰিম। আপোনালোকে মন কৰক যে আমাৰ যদি এতিয়া ভাবোঁ যে উন্নয়ন মানে কি, তেতিয়াহ'লে আমাৰ মনত ইমিডিয়েটলি কিছুমান বস্তু এক্সিওমেটিকেলি আমি যাক স্বতঃসিদ্ধভাৱে যাক কোনো প্ৰমাণৰ দৰকাৰ নাই, এক্সিওমেটিকেলি আমি ধৰি লওঁ যে আমাক ইণ্ডাষ্ট্ৰি লাগিবই, ইনভেষ্টমেণ্ট লাগিবই, ৰাস্তা পদূলি লাগিবই, এই ধৰণৰ কথা এটা কিন্তু আমাৰ মনত সহৰহ ক্ৰিয়া কৰি থাকে। যে তাৰ বিপৰীতে থকা কথাটো এনেকুৱা যে তেতিয়াহ'লে অনুন্নত মানে কি, উন্নত মানে যিবিলাক ধৰি লওক আপোনাৰ গাঁৱত থাকে তেওঁলোক অনুন্নত, এইবিলাক কৃষি কাৰ্যত যিবিলাক থাকে সেইবিলাক অনুন্নত, গতিকে আমাৰ যিটো এটা মেণ্টেল যিটো আপোনাৰ ছেটআপ বা মেকআপ সেইটোত আমাৰ এনেকুৱা এটা ধাৰণাগত দিশ এটা সোমাই আছে যে উন্নত হ'ল আপোনাৰ যিবিলাক ঔদ্যোগিক বা বিনিয়োগ, তাৰপিছতে নাগৰিক এটা জীৱনশৈলী, সেইখিনি আপোনাৰ উন্নত। আৰু তাৰ ঠিক কাউণ্টাৰ পাৰ্টৰ কথাটো হ'ল যে যিবিলাক কৃষিজীৱী, যে গ্ৰাম্য জীৱনশৈলী য'ত বিনিয়োগো নাই, সেইবিলাক আৰ্থিক সামাজিকভাৱে অনুন্নত। এই যে এটা কথা আহিল, এনেকুৱা ধৰণৰ ধাৰণা এটা যে আমাৰ আহিলে, তাৰ ভিত্তিটো কি, তাৰ ঐতিহাসিক সামাজিক ৰাজনৈতিক ভিত্তিটো কি, যে আমি এই ধৰণৰ ধাৰণা এটা আমাৰ মনত কেনেকৈ সোমাম, তাৰ উৎসটো ক'ৰ পৰা আহিল, যে আমিতো উপজিয়ে তেনেকুৱা এটা ধাৰণা হোৱা নাই, আমাক তেনেকৈ কনষ্ট্ৰাক্ট, সকলো আইডিয়াই ছ'চিয়েল কনষ্ট্ৰাক্ট। আপোনালোকে জানে যে জেণ্ডাৰ সম্পৰ্কীয় সকলো আইডিয়াই ছ'চিয়েল কনষ্ট্ৰাক্ট, তেনেকৈ ডেভেলপমেণ্ট সম্পৰ্কীয় সকলো আইডিয়াই ছ'চিয়েল কনষ্ট্ৰাক্ট, সেইটো সামাজিক এটা পাঠ্য এটা পাৰ্টিকুলাৰ মানে তাৰ যদিও সেইটো ইউনিভাৰ্চেলি একচেপ্টেড, তাৰ পাৰ্টিকুলাৰিটি কিছুমানো থাকে। গতিকে সেই বিষয়ত আমি যদি চাওঁ তেতিয়াহ'লে দেখিম যে তাৰ আমাৰ ঐতিহাসিক দিশবোৰ কি, ঐতিহাসিক দিশবিলাক আমাৰ কেনেকুৱা ধৰণৰ। গতিকে মই প্ৰথমতেই কেইটামান আপোনালোকক তাৰ এটা অকণমান এটা সৰু সৰুকৈ ৰূপৰেখা এটা আপোনালোকক দিব খুজিছোঁ যে আমাৰ আচলতে এই ধাৰণাটো অহাৰ মূলত কেনেধৰণৰ কথা এটা হয়তো মই বুজা ধৰণে হ'ব পাৰে। মই আগতেই কৈছোঁ যে এইটো এই বিষয়ে কনটেষ্টেশ্যন হ'ব আৰু হোৱাটো উচিত, যিটো হয়তো আলাপৰ পাতেই আমাক দাঙি ধৰিব। যে আপোনালোকে আৰু শেহতীয়া উদাহৰণ আপোনালোকে চাওক, এডভান্টেজ আসাম বুলি যিটো আমি পাতিলোঁ, তাত আমাক কোৱা হৈছে যে অসমখনক সলনি হৈ যাব, তাৰ কাৰণটো হ'ল 1,00,000 কোটি টকা বিনিয়োগ হ'ব। অৰ্থাৎ বিনিয়োগ এটা চেণ্ট্ৰেলিটি, মানে বিনিয়োগ হ'বই লাগিব, বিনিয়োগ হ'লে নিয়োগ সৃষ্টি হ'ব, বিনিয়োগ নহ'লে নিয়োগ ক'ৰ পৰা হ'ব, উদ্যোগীকৰণ আমাক লাগিবই। গতিকে এই ধৰণৰ যিটো ধাৰণা, সেই ধাৰণাটো কিন্তু সেই অকল যে আমাৰ তেনেকুৱা সেই লেভেলতে আছে তেনেকুৱা নহয়, এইটো পাৰ্ভেচিভ, সৰ্বব্যাপী সৰ্বাত্মক ধৰণৰ তেনেকুৱা ধাৰণা এটা চলি আছে আৰু সেইধৰণেই আমি চলি আছোঁ। এতিয়া ইয়াৰ যিটো প্ৰেক্ষাপট, সেইটো প্ৰেক্ষাপট আপোনালোকে চাওক যে আমি যেতিয়া হায়াৰ ছেকেণ্ডেৰী ইকনমিক্স পঢ়োঁ, তেতিয়া আমাৰ প্ৰথম পাঠ যিটো দিয়া হয় সেইটো বজাৰ সম্পৰ্কীয় পাঠ এটা দিয়া হয়, যে চাহিদা, যোগান আৰু বজাৰ, এইটোৱে হ'ল আমাৰ ইকনমিক্সৰ মূল আৰম্ভণিৰ পাঠটো। তেতিয়া আমাক দেখুওৱা হয় যে বজাৰ বিনিময়ৰ এটা ব্যৱস্থা, বজাৰ য'ত আপোনাৰ চাহিদা আৰু যোগানৰ ক্ৰিয়া কৰে, ক্ৰেতা বিক্ৰেতাৰ সমাৱেশ হয়, তাত বজাৰ হয় আৰু তাতে ট্ৰানজেকশ্যন হয়, বিনিময়। তেতিয়া এটা ধাৰণা আমাৰ মই মানে সদায় এইটো লাইভ পিছত পঢ়া শুনা কৰিও দেখিছোঁ যে সেই বস্তুটোৰতো আমাৰ কোনো আধুনিকতা তাত ক'ত আছে, যে আধুনিক বজাৰ ব্যৱস্থা আৰু মধ্যযুগীয় বজাৰ ব্যৱস্থাটোতো আদান প্ৰদান হৈছিলে, তাতো মানুহ গৈছিলে, তাতো আপোনাৰ ধৰি লওক সামগ্ৰীৰ আদান প্ৰদান হৈছিলে, তাতো বেচা কিনা হৈছিলে। সেইখন বজাৰ বা ঐতিহাসিকভাৱে যিখন বজাৰ আমি চলি আহিছে, সেই বজাৰখন আৰু আজিৰ বজাৰখনৰ মাজৰ পাৰ্থক্যটো কি, সেই পাৰ্থক্যটো সমাজৰ ঐতিহাসিকভাৱে ঠিক কোনটো সময়ত আহিলে, আৰু সেই বস্তুটো যদি আমি অনুধাৱন কৰিব নোৱাৰোঁ, তেতিয়াহ'লে আমি এনেই যে আমি বজাৰ আৰু ৰাষ্ট্ৰৰ যিটো সমস্যা, সেই সমস্যাটোলৈ আমি আগবাঢ়িবলৈ অলপ অসুবিধা। মানে পলিটিকেল ইকনমিৰ পৰা যদি আমি চাবলৈ যাওঁ যে ৰাষ্ট্ৰ আৰু বজাৰৰ যিটো আমাৰ ডিবেট, এই সদায় এই ডেভেলপমেণ্ট ডিবেট এটাৰ লগত জড়িত হৈ আছে সদায়, সেই ডিবেটটোৰ বুজি পাবৰ কাৰণেও কিন্তু সেই কথাটো পাৰ্থক্যটো জনা দৰকাৰ, যে বজাৰ যিটো আমাৰ ধাৰণা, সেই বজাৰৰ ধাৰণাটো মধ্যযুগতো আছিল, বজাৰৰ ধাৰণাটো ঐতিহাসিকভাৱে যেতিয়াৰ পৰাই মানুহে মানুহ হোৱাৰ কাৰণটোৱে হ'ল প্ৰডাকশ্যন, গতিকে উৎপাদনৰ ব্যৱস্থাত যেতিয়া আমি জড়িত হ'লোঁ সেই সময়ৰ পৰাই ঠিক এটা আদান প্ৰদানৰ ব্যৱস্থাটাও জড়িত হ'ল, গতিকে সেই বজাৰৰ ধাৰণাগত দিশটো আমাৰ ঐতিহাসিকভাৱে চলি আছে। গতিকে আজি যিটো আমি যিখন বজাৰৰ কথা কওঁ, সেই বজাৰখন আধুনিক যিখন বজাৰ, সেই বজাৰখন মধ্যযুগীয় বজাৰখনৰ লগত বা তাৰ আগৰ বজাৰবিলাকৰ লগত পাৰ্থক্য, সেই পাৰ্থক্যটোৰ গুৰুত্বটো এইটোৱেই যে সেইখিনিতেই আদাম স্মিথৰ গুৰুত্ব বুলি মই ভাবোঁ, আৰু সেই প্ৰসংগলৈ মই আহিম। সেইকাৰণে তেওঁক চাগে আমাৰ ইকনমিক্সৰ জনক বুলি কওঁ। যে আপুনি চাওক যে যেতিয়া আমি আদান প্ৰদান কৰোঁ,
তেতিয়াহলে বজাৰখনৰ কোনো সামাজিক ভূমিকা নাই। আমাৰ সমাজৰ যিটো বিন্যাস মানে হাউ দ্য ছচাইটি ইজ অৰ্গেনাইজড এণ্ড অৰ্ডাৰ, সেই কথাটো কেনেকৈ ডিটাৰমাইন কৰে, বহু পৰিমাণে শ্ৰম বিভাজনে ডিটাৰমাইন কৰে, কোনে কি কাম কৰে, কোনে কি কাম কৰে, তেওঁ সেই ধৰণেৰে এটা ছ'চিয়েল ৰিলেশ্যন তৈয়াৰ হয়। আৰু কোনে কি কাম কৰে সেইটো কেনেকৈ কোনে নিৰ্ধাৰণ কৰে, আপুনি এটা মানে এইটো অলপ অতি সৰলীকৰণ নহ'লেও এক ধৰণৰ সৰলীকৰণেই, তথাপি কিন্তু মই ভাবোঁ যে এই কথাটো সঁচা যে ইতিহাসত বহুত সময়লৈকে এই কোনে কি কাম কৰিব অৰ্থাৎ শ্ৰম বিভাজন, ডিভিজন অফ লেবাৰ, এই গোটেই কাৰবাৰটো চলি আছিলে। ডিভিজন অফ লেবাৰ এই ছ'চাইটিখনক সভ্যতাৰ পথলৈ নিলে, প্ৰডাকশ্যন ছিষ্টেমলৈ নিলে। ডিভিজন অফ লেবাৰৰ গোটেই কাৰবাৰটো এটা বিশেষভাৱে চলি থকা কাৰবাৰটো আছিলে ট্ৰেডিশ্যন, যে পৰম্পৰাগতভাৱে চলি থকা এটা কাৰবাৰ। আমাৰ বৰ্ণ প্ৰথা চাওক, যে কোনে কি কৰিব সেইটো তেওঁ নিজে ডিচাইড কৰিব নোৱাৰে, মানে ইণ্ডিভিজুৱেল এজেঞ্চি ইজ এবচেণ্ট ইন দেট হোল ছিষ্টেম, যে ইণ্ডিভিজুৱেল লিবাৰ্টিৰ কোনো কথা নাই, যে মই কি কৰিম মই ডিচাইড কৰিব নোৱাৰিম, মোৰ পৰম্পৰাই ডিচাইড কৰিব, মোৰ দেউতা যদি অমুক আছিলে তেতিয়াহ'লে মই সেইটোৱে আমি ফ'ল' কৰিব লাগিব, তাত ইণ্ডিভিজুৱেল এজেঞ্চি ইজ কমপ্লিটলি এবচেণ্ট। সেই শ্ৰম বিভাজনটোৰ পৰা এটা বৃহৎ সময়ৰ কাৰণে আমি যেতিয়া সেই ঐতিহাসিকভাৱে তেনেকৈ থাকিলোঁ, পৰম্পৰাৰ দ্বাৰা নিৰ্ধাৰিত হ'লোঁ, তাৰ পিছৰ পৰ্যায়ত এটা নতুন ধৰণত সেইটোৱে যিটো ছিষ্টেম দিলে, যি ছাৰপ্লাছ আহিল, সেইটো অলপ আপোনাৰ ধৰক যিবিলাক মাৰ্কচিষ্ট ট্ৰেডিশ্যনৰ মানুহ সেইখিনিও সেইটো কথাই এগ্ৰি কৰি গৈছে যে তাৰপিছতে ষ্টেটৰ আৱিৰ্ভাৱ ৰজাৰ, আৰু তাৰপিছতে ষ্টেট বা ৰজাই এটা অথৰিটিয়ে তেওঁক কোৱা হয় যে কোনে কি কাম কৰিব। চ' এই দুটাই হ'ল সামাজিক বিন্যাসৰ বহুত দিনলৈকে ঘটি থকা ঘটনা, যে তাত ইণ্ডিভিজুৱেল এজেঞ্চিৰ কোনো কাম নাই, ৰজাই আদেশ দিয়া মতে মই কাম কৰিছোঁ নে পৰম্পৰাই মোক ডিক্টেট কৰিছে, তাত দেখিবলৈ তাত ইণ্ডিভিজুৱেল এজেঞ্চি এণ্ড লিবাৰ্টিৰ কোনো ধৰণৰ তাত আইডিয়া নাই, মই ডিচাইড কৰিব নোৱাৰোঁ যে মই কি কাম কৰিম। সেইটোৰ এটা ভিত্তি কি, সেইটোৰ ভিত্তিটো এনেকুৱা আছিল যে যদি মই এলাউ কৰোঁ ইণ্ডিভিজুৱেল লিবাৰ্টি তেতিয়াহ'লে এই বিন্যাসটোত কি সমস্যা হয়, তেতিয়া দেখিব যে এটা বহুত দিনলৈকে সেইটো কথা আছিল, এণ্ড দেট লেজিটিমাইজ ষ্টেট এণ্ড কিং ফৰ লং টাইম, দেট যে সামাজিক বিশৃংখলতাৰ সৃষ্টি হ'ব, যে চবকে যদি যি ধৰণৰ যিকোনো ধৰণৰ কাম কৰিবলৈ দিয়া হয় কি হয় ঠিক নাই, বুজি পাইছেনে সমস্যাটো। গতিকে টু মেক দিছ ছ'চাইটি অৰ্ডাৰ আমাক এটা অথৰিটি দৰকাৰ হ'ব, সেই অথৰিটিটো আমি স্বীকাৰ কৰি ল'ব লগা হৈছিল, গতিকে তাত এটা ন্যায্যতা আহি পৰিছে ৰাষ্ট্ৰৰ, বা তাত আমাৰ এটা ৰজাৰ এটা ন্যায্যতা আহি পৰিছে যে কোনে কি কাম কৰিব, আমি যদি এৰি দিওঁ তেতিয়াহ'লে এটা বিশৃংখল পৰিৱেশৰ সৃষ্টি হ'ব, আৰু তাক এটা অৰ্ডাৰ ৰাখিবৰ কাৰণে আমি এটা অথৰিটি আমি স্বীকাৰ কৰি লৈছিলোঁ। আৰু সেইখিনি সময়লৈকে ব্যক্তি স্বাধীনতা কোনো কথা আমাৰ কোনো পলিটিকেল ফিলচফিত আপুনি লিবাৰেলিজিমৰ কোনো ইতিহাসত সেইখিনি কথা দেখা নাপায়। সপ্তদশ শতিকাত লিবাৰেলিজিম যেতিয়া আৰম্ভ হ'ল ইমিডিয়েটলি মানে তাৰ কোনো মেনিফেষ্টেশ্যন পোৱা হোৱা নাছিল, বিকজ ফৰ এ লং টাইম আমাৰ এই ব্যৱস্থাটো ধৰি ৰাখিবৰ কাৰণে কোনো আনুষ্ঠানিক বস্তু একো নাই। আৰু ঠিক সেইখিনি সময়তে আদাম স্মিথে ওলাই ক'লে যে মাৰ্কেট ইজ এন ইনষ্টিটিউচন য'ত ইণ্ডিভিজুৱেল লিবাৰ্টি দিয়াৰ পিছতো কিন্তু একশ্যনবিলাক কোঅৰ্ডিনেট হ'ব, যিটো তেওঁ ইণ্ডিভিজিবল থিয়ৰী বুলি ক'লে, যে বজাৰৰ এটা অদৃশ্য শক্তি থাকিব, সেই অদৃশ্য শক্তিয়ে আমি যদি ছেল্ফ ছিকিং ইণ্ডিভিজুৱেলবিলাকক এলাউ কৰোঁ তেওঁলোকে ধৰা কৰা ধৰণৰ কামৰ কাৰণে, তেতিয়াও কিন্তু সমাজত বিশৃংখলতাৰ সৃষ্টি নহয়। কাৰণ হ'ল যে মাৰ্কেট উইল এক্ট এজ এ কোঅৰ্ডিনেটিং এজেঞ্চি অফ লিবাৰেটিং ইণ্ডিভিজুৱেলছ টু ইউ ন' ফাংচন ইন এ ছ'চাইটি হুইচ উইল নট ক্ৰিয়েট ডিজৰ্ডাৰ। সেইটো এটা সাংঘাতিক পলিটিকেল ইমপ্লিকেশ্যন হ'ল যে দেন উই কেন ডু এৱে উইথ কিং, যে কিঙৰ যিটো লেজিটিমেচি আছিল যে অৰ্ডাৰ কৰাৰ, সেইটো আমাৰ তেতিয়া লাহে লাহে নোহোৱা হ'ল। মই ভাবোঁ যে 1776 অষ্টদশ শতিকাত যেতিয়া ৱেলথ অফ নেশ্যন লিখিছিলে উইথ এ থিয়ৰী অফ ইণ্ডিভিজুৱেল হেণ্ড প্ৰিচিডেড বাই এ মৰেল চেণ্টিমেণ্ট ৰিটেন ইন 1857, তেতিয়া আদাম স্মিথে এই কথাটো তেওঁক, সেইকাৰণেই চাগে তেওঁক ইকনমিক্সৰ জনক বুলি কোৱা হয়, যে হি মানে ট্ৰান্সেণ্ডেড মাৰ্কেট এজ এন ইনষ্টিটিউচন অৱ ছ'চিয়েল অৰ্ডাৰিং ৰাডাৰ দেন চিম্পলি এ প্লেচ অৱ ট্ৰানজেকশ্যন। মই ভাবোঁ যে এই কথাটো হ'ল এটা অত্যন্ত গুৰুত্বপূৰ্ণ দিশ, আৰু সেই বস্তুটো নুবুজাকৈ আমি আচলতে বজাৰ কৰি থকাটো বৰ এটা ঠিক কথা নহয়। গতিকে বজাৰৰ যিটো এই প্ৰতিষ্ঠানিক যিটো দিশ আছে, সেই বজাৰৰ প্ৰতিষ্ঠানিক দিশটোৰ কামটো হ'ল যে ইণ্ডিভিজুৱেল এজেঞ্চিৰ কোঅৰ্ডিনেটিং, ছেল্ফ লিবাৰেটিং ইণ্ডিভিজুৱেল এজেঞ্চিৰ কোঅৰ্ডিনেটিং যিটো ছিষ্টেম, সেই ছিষ্টেমটো মাৰ্কেটে এষ্টাব্লিছ কৰিব।
সো সেইটোৱে ভাবোঁ যে মই এইটোৱে মডাৰ্ণ আধুনিক যিখন ব্যৱস্থা, এই আধুনিক ব্যৱস্থাখন মাৰ্কেট ছ'চাইটি বুলি সেইকাৰণে কোৱা হয়, আৰু সেই সময়তে ইকনমিক্সৰ ঠিক জন্ম। কাৰণ মাৰ্কেট ছ'চাইটি কেনেকৈ চলিব, ইকনমিক্সে থিয়ৰি দিব লগা হ'ল। গতিকে ইকনমিক্সৰ থিয়ৰিটো আহিলে ইয়াৰ বেচিছত, যে এই যে ধাৰণাগত দিশটোৰ যিটো উত্তৰণ, মানে উত্তৰণ বুলি ঠিক ক'ব নোৱাৰি, পৰিৱৰ্তন ঘটিল। সেই পৰিৱৰ্তনৰ ফলত আমাৰ এটা এনেকুৱা এটা ঘটনা আহিল যে যিটো সময়ত আমি এটা ষ্টেট ভাৰ্চেছ মাৰ্কেট দুধৰণৰ এটা ডিবেট পালোঁ, আৰু সেইটো পিছলৈকে চলি আছে যে কোনে ছ'চাইটিখন কেনেধৰণে অৰ্গেনাইজ কৰিব, কোনে কি কাম কৰিব। গতিকে মাৰ্কেটত যেতিয়া এই বস্তুটো আহিল, তেতিয়াহ'লে সেই ইণ্ডিভিজুৱেল লিবাৰ্টিৰ যিটো কথা আহিছিল, সেই লিবাৰ্টি এক্সাৰচাইজ কৰিলেও আমাৰ একো সমস্যা নহয়, কাৰণ দেৰ ইজ এ মাৰ্কেট টু লুক আফটাৰ দিছ ইণ্টাৰেষ্ট। সেই কথাটো হোৱাৰ পিছত মই ভাবোঁ যে পলিটিকেল ইকনমি এটা ডাঙৰ মানে তেওঁ থিচিছ পালে, যাৰ বেচিছত ছ'চাইটিখন ৰিঅৰ্গেনাইজ হ'ল। এইটো পটভূমি পোৱাৰ পিছত আপোনালোকে মন কৰিব যে সেইখিনি সময়তে যেতিয়া ভবা হৈছিলে যে যিসকলে পলিটিকেল ফিলচফি পঢ়িছে তেওঁলোকে জানে যে আমাৰ মূল কথা কেইটামান মই অনুকিয়াই যাব বিচাৰিম, যে এই লিবাৰেলিজিমৰ যিটো কথা তাৰ দিশটোত আমি কেনেকৈ পাইছিলোঁ, যে তেওঁলোকে মানুহবিলাক কেনেকৈ লিবাৰেট কৰিব, মানুহবিলাক লিবাৰেট কৰিবৰ কাৰণে তেওঁলোকে কৈছিলে যে সম্পদ, যিবিলাক সম্পদ আছে বাৰু উৎপাদনৰ আহিলা আছে, সেইবিলাকৰ কৰ্তৃত্ব ৰজাৰ হাতত একত্ৰিত হৈ থাকে, গতিকে বাকীবিলাক মানুহ তাত ছাবৰ্ডিনেশ্যন হৈ থাকে। গতিকে তাই যিকোনো ধৰণৰ কনচেনট্ৰেশ্যন অফ প্ৰপাৰ্টি ৱাজ অপ'জড, আৰু সেই অপ'জ কৰি পেলাই তেওঁলোক কোৱা হ'ল যে তেওঁ সকলোকে সেইবোৰ বিলাই দিব লাগে বুলি প্ৰাইভেট প্ৰপাৰ্টি ইনষ্টিটিউট কৰা গ'ল। গতিকে প্ৰাইভেট প্ৰপাৰ্টি ইনষ্টিটিউশ্যনৰ সেই দিশটো আমি চাব লগা কথা, যে সকলোকে সম্পদ আহিলাৰ ওপৰত যেতিয়া অধিকাৰ দিয়া গ'ল, তেওঁলোকে ভবা গ'ল যে সেইটোৱেই আচলতে এক ধৰণৰ লিবাৰেল ফিলচফিৰ বস্তু, আৰু তেওঁলোকে নিজৰ মতে যি কাম কৰে কৰিব, মাৰ্কেট উইল টেক কেয়াৰ অফ দিছ মানে ছ'চিয়েল অৰ্ডাৰিং, সেই ধৰণৰ ব্যৱস্থা এটা চলিল। আৰু সেইটোৱে ভাবোঁ যে মই প্ৰথম এটা ধাৰণাগত দিশ এটা আমাৰ থাকিব। সেইটো সময়ত আপুনি মন কৰিব, যদি তেনেকুৱা এটা উৎপাদন ব্যৱস্থা হয়, তেতিয়াহ'লে আমি উৎপাদন কৰা ব্যৱস্থাটো কেনেকুৱা হ'ব, আমি কাৰ কাৰণে উৎপাদন কৰিম, আমি বজাৰৰ কাৰণে উৎপাদন কৰিম, কাৰণ আমি বাকী মই জানোঁ যে মই সকলো বস্তু নাপাওঁ, মই সকলো বস্তু উৎপাদন কৰিব নোৱাৰোঁ, মই কৰা কামটো কৰিম আৰু মাৰ্কেটত মই বেচিম, মাৰ্কেটে মোক বাকীখিনি বস্তু দিব। চ' তেতিয়াই আৰম্ভ হ'ল যে আমি উৎপাদনৰ গোটেই ব্যৱস্থাটো আমি মাৰ্কেটৰ কাৰণে কৰিম, আৰু সেইটোকে আমি ধৰি লওক বজাৰ ভিত্তিক এটা উৎপাদন ব্যৱস্থালৈ পৰিণত কৰিলোঁ। গতিকে আগৰ যিখন বজাৰ, মধ্যযুগীয় যিখন বজাৰতকৈ এইখন বজাৰ কিন্তু এটা সম্পূৰ্ণ বেলেগ বজাৰ। এইখন বজাৰৰ এই যিটো গুৰুত্ব, এই গুৰুত্বটো আমি প্ৰথমতে অনুধাৱন কৰা উচিত। দ্বিতীয় কথাটো হ'ল কি, যে এনে এটা উৎপাদন ব্যৱস্থাত, এনে এটা বিনিময় ব্যৱস্থাত সমস্যাটো কি হ'ল, যে আমি যে কেনেকুৱা উৎপাদনে এই গোটেই গতি দিব, মানে সমাজখনক এটা গতি দিব, তেতিয়াই ঠিক ঔদ্যোগিকীকৰণৰ ধাৰণাটো আহে। ঘটনাটো এনেকুৱা যে আমি এটা উৎপাদনৰ যিটো প্ৰক্ৰিয়া সকলোৱে জানে যে তাত দুটা দিশ আছে। এটা দিশ হ'ল যে আপুনি উৎপাদনৰ আহিলাখিনি ল'লে আৰু তাক এটা উৎপাদিত সামগ্ৰীলৈ পৰিণত কৰিলে আৰু উৎপাদিত সামগ্ৰীটো বজাৰত বেচিলে। গতিকে তাতে আপুনি দুটা দিশ আছে, এটা হ'ল কি উৎপাদনৰ প্ৰক্ৰিয়া আৰু এটা আপোনাৰ বিতৰণৰ প্ৰক্ৰিয়া। এই উৎপাদনৰ প্ৰক্ৰিয়াটো যিমানেই খৰতকীয়া হ'ব, যিমানেই আপুনি সোনকালে কৰিব পাৰিব, অধিক পৰিমাণে কৰিব পাৰিব, সিমানেই আপোনাৰ লাভ। গতিকে সেইখিনি সময়তে আপুনি চাব যে উদ্যোগীকৰণৰ ব্যৱস্থাটো চলিছে, যে উদ্যোগ মানে কি, যে যিয়ে এই প্ৰক্ৰিয়াটো খৰতকীয়া কৰে। উদ্যোগীকৰণে কি কৰিব, যে এই যিটো উৎপাদনৰ প্ৰক্ৰিয়া তাক খৰতকীয়া কৰিব। ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন ইজ প্ৰিচাইছলি ইজ দিছ, যে আপুনি দেখিব যে তাক আগতে যিটো দুটা কৰিছিলোঁ এতিয়া সেই তাৰ সলনি মই দহটা কৰিব পাৰোঁ, কম সময়ত কৰিব পাৰোঁ। গতিকে এই সময় বচোৱা আৰু বেছিকৈ উৎপাদন কৰা কামটোৰ যিটো প্ৰক্ৰিয়া তাক আমি উদ্যোগীকৰণ নাম দিলোঁ, যে যিটো প্ৰক্ৰিয়াৰে এই প্ৰথম পাৰ্টটো খৰতকীয়া কৰা হ'ব, তাক বঢ়োৱা হ'ব, সেই পাৰ্টটো উদ্যোগীকৰণ, টেকন'লজি পাৰ্টটো মানে সেইটো আহিবই, তাত নিশ্চিতভাৱে টেকন'লজি পাৰ্টটো থাকিব। দ্বিতীয় পাৰ্টটো থকা গ'ল যে বিতৰণ যিহেতু কৰিব লাগিব, চ' ডেট লেড টু দ্য কমিউনিকেশ্যন এণ্ড ট্ৰান্সপৰ্টেশ্যন, যে তাত আমাৰ সেইটো আমি ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি নাম দিলোঁ। নাম দি পেলাই ক'লোঁ যে এতিয়াও আমি সেইটো কথা কৈ থাকোঁ যে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ইজ পিক আই মানে কনচিপ্ট আইডিয়া অফ ডেভেলপমেণ্ট। সেই কথাটো মোৰ কথাটো কেনেকুৱা ডেভেলপমেণ্ট, যে কমোডিটি প্ৰডাকশ্যনৰ ডেভেলপমেণ্ট। গতিকে ধাৰণাগত দিশটো হ'ল কি, যে উদ্যোগীকৰণ আৰু এই যিটো কথা তাৰ ধাৰণাগত কেনেকুৱা উদ্যোগ উন্নয়নৰ কথা কৈ আছোঁ আমি, যে কমোডিটি প্ৰডাকশ্যনৰ থ্ৰুৱেদি মাৰ্কেটৰ কাৰণে প্ৰডাকশ্যন কৰাৰ যিটো ব্যৱস্থা, বজাৰ ব্যৱস্থাৰ যিটো কাৰবাৰ, সেই কাৰবাৰটোক আমাৰ এটা উন্নয়নৰ মূল স্তম্ভ হিচাপে ধৰি লৈ আমি উদ্যোগীকৰণ আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিকুৱাৰমেণ্টে আমি আহিল থিয়ৰিত। এতিয়া
এই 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 গোটেই কথাখিনিত বিনিয়োগৰ যিটো কাৰবাৰ, সেই বিনিয়োগৰ কাৰবাৰটো কি কাৰণে ভবা হ'ল যে বিনিয়োগ লাগিবই নহ'লে উদ্যোগীকৰণ নহয়? মন কৰক যে প্ৰথম যিটো প্ৰক্ৰিয়া, যে আপোনাৰ উৎপাদনৰ আহিলা যিখিনি আছে তাক আপুনি সামগ্ৰীলৈ কনভাৰ্ট কৰাৰ যিটো ৰূপান্তৰ কৰাৰ যিটো প্ৰক্ৰিয়া, সেইটোৱে উৎপাদন ব্যৱস্থা। আৰু সকলোৱে জানে মানে যে ভূমি, শ্ৰম আৰু আপোনাৰ পুঁজি, এই তিনিটা বস্তুক আমি লগ লগাই সেইখিনিক আমি উৎপাদনৰ সামগ্ৰীলৈ নিওঁ। তাতে দেখিব যে আমি কেইটামান নিয়োগ, আমি শ্ৰম যেতিয়া কৰোঁ তাক নিয়োগ বুলি কওঁ, এমপ্লয়মেণ্ট বুলি কওঁ। যেতিয়া আমি কেপিটেল বা পুঁজিক যেতিয়া আমি তাক প্ৰক্ৰিয়াত লগাওঁ তাক আমি ইনভেষ্টমেণ্ট বুলি কওঁ, বিনিয়োগ বুলি কওঁ। গতিকে বিনিয়োগ শব্দটো সদায় পুঁজিৰ লগতে জড়িত। গতিকে আমি যেতিয়া কওঁ যে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ কাৰণে যিটো প্ৰচেছ মই ক'লোঁ যে খৰতকীয়া কৰা, সময় বচোৱা যিটো কাৰবাৰ, সেইটোকে যদি আমি উদ্যোগীকৰণ বুলি ধৰি লওঁ, মানে ডেফিনেশ্যনেল মানে আপোনাৰ ধৰি লওক আই মানে আইডি কণ্টেণ্ট হিচাপে, তেতিয়াহ'লে দেখিব যে সেই ব্যৱস্থাটোত পুঁজিৰ চেণ্ট্ৰেলিটিটো কেনেকৈ আহে, যে বিনিয়োগ নহ'লে নহ'ব, বাকীবিলাক বিনিয়োগ হ'লেহে হ'ব। তাৰ ঘটনাটোৰ মূল কথাটো কি? মূল কথাটো যে এক নম্বৰ কথাটো হ'ল যে ভূমিৰ বাই ডেফিনেশ্যন হ'ল কি, যে সেইবিলাক সদায় স্কেয়াৰ্চ, সেইটো কেতিয়াও বঢ়াব পৰা নাযাব। গতিকে ভূমি, গতিকে সকলো প্ৰাকৃতিক সম্পদৰ ওপৰত যিবিলাক, অৰ্থাৎ ইণ্ডিভিজুৱেল এজেঞ্চি বাহিৰত থকা সকলো বস্তুখিনি আমি লেণ্ড হিচাপে আমি কনচিডাৰ কৰোঁ। সেইটো অৰ্থনীতি সকলোৱে জানে যে অকল মাটিয়ে নহয়, বাকী যিখিনি ফিক্সড ছাপ্লাইড থাকিব সকলোকে আমি ভূমি হিচাপে ধৰা লাগে। পুঁজিৰ কথাটো এনেকুৱা যে পুঁজি এনেকুৱা এটা বস্তু যিটো বস্তু আপুনি সেই ছিষ্টেমটোৰ ভিতৰতে সৃষ্টি কৰিব পাৰে। অৰ্থাৎ আপুনি কমোডিটি প্ৰডাকশ্যনলৈ গৈ থাকিলে আপুনি যেতিয়া বস্তু লৈ থাকিব, লৈ থকাৰ পিছত সেই তাৰে এটা পাৰ্ট আমাৰ পুঁজিলৈ কনভাৰ্ট হ'ব বুলি আমাক এটা ধাৰণাগত দিশ আছে। আৰু সেইটোকে সেইকাৰণে ছেভিংছৰ কথা এটা আছে। আৰু যিবিলাকে ইকনমিক্স পঢ়িছে তেওঁলোকে দেখিব যে কোনো ইকনমিক, সকলো ইকনমিক্সত সদায় এইটো কথা কৈ থকা হৈছে যে ছেভিং ইকুৱেল টু ইনভেষ্টমেণ্ট। যে কিয় হয় ছেভিং ইকুৱেল টু ইনভেষ্টমেণ্ট, মানে আমি কিয় কি কাৰণে কওঁ? এইটো কাৰণেই কওঁ যে কিবা কাৰণত যদি সেই ছেভিংছ পাৰ্টটো যদি সেইটোলৈ ঘূৰি নাহে, ইনভেষ্টমেণ্ট হৈ নাহে, তেতিয়াহ'লে ইট উইল বি লিকেজ ইন দ্য ছিষ্টেম। আৰু তাক আমি কেতিয়াও ছেল্ফ ছাষ্টেইন ছিষ্টেমলৈ নিব নোৱাৰোঁ। গতিকে আমি এলাউ কৰিব নোৱাৰোঁ যে এই প্ৰক্ৰিয়াটোৰ পৰা কিবা বস্তু ওলাই যাব। গতিকে আমি ওলাই যোৱা কাৰবাৰটো বন্ধ কৰিব লাগিব। গতিকে বন্ধ কৰাৰ কাৰণে থিয়ৰিটিকেলি আমাক কোৱা হৈছে যে ছেভিং হেজ টু বি ইকুৱেল টু ইনভেষ্টমেণ্ট। যদি ইনভেষ্টমেণ্ট নহয় তেতিয়াহ'লে এই ছিষ্টেম উইল বি ইন ক্ৰাইচিছ। আৰু আপুনি দেখিব যে যি মুহূৰ্ততে এই প্ৰক্ৰিয়া বন্ধ হৈছে তাকে আমি পুঁজিবাদী সংকটৰ নাম হিচাপে আমাৰ চলি আছে। যে আপুনি দেখিব যে পুঁজি প্ৰবাহ চলি আছে, য'তে বন্ধ হৈছে সেইখিনি সময়তে কেপিটেলিজিম ইন ক্ৰাইচিছ। গতিকে আপুনি কেতিয়াও এলাউ কৰিব নোৱাৰে এইটো ছিষ্টেমত যে ই ওলাই যাব। গতিকে সেইটো ভিতৰতে থকা বস্তুৰ লেবাৰ আপোনালোকে কোনো কাৰণত কণ্ট্ৰল কৰিব নোৱাৰে। ইট উইল বি গিভেন বাই পপুলেশ্যন, পপুলেশ্যনৰ মতে তাৰ পৰা এটা পাৰ্চেণ্টেজ লেবাৰ হিচাপে আহিব। চ' লেবাৰ আৰু লেণ্ড আমাৰ কৰিব লগা একো নাই, পুঁজি নিজেই এই ছিষ্টেমটোৰ ভিতৰত থাকিব। চ' ইট উইল বিকাম এ ছেল্ফ ছাষ্টেইনিং এভাৰ এক্সপাণ্ডিং ছিষ্টেম। সেইটোকে আমাৰ এটা ছিষ্টেম হিচাপে ইকনমিক থিয়ৰীত অনা গৈছে। তাৰ সেইকাৰণেই কথাটো এনেকুৱা যে বিনিয়োগ লাগিবই, কাৰণ বিনিয়োগ নহ'লে এইটো লিকেজ হ'ব, বিনিয়োগ লাগিবই। সামহাও ইট হেজ টু বি কনভাৰ্টেড ইন টু ইনভেষ্টমেণ্ট। এণ্ড ইনভেষ্টমেণ্ট হ'লে কি হ'ব, যে এই উৎপাদিত সামগ্ৰীৰ প্ৰস্তুত কৰা প্ৰক্ৰিয়াটো খৰতকীয়া হ'ব, উদ্যোগীকৰণ হ'ব। আৰু উদ্যোগীকৰণ ক'লে আমি এই বজাৰ ভিত্তিক যিটো উন্নয়নৰ ধাৰণা সেইটো চলিব। গতিকে আমাৰ যিটো ধাৰণা যে বজাৰ ভিত্তিক উন্নয়ন ধাৰণাটো এই এই ফাণ্ডামেণ্টেলি মানে ইনভেষ্টমেণ্ট আৰু ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনত এই ধৰণেই ধাৰণাগতভাৱে কনষ্ট্ৰাক্ট কৰা গ'ল। এইখিনি হোৱাৰ পিছত যে দ্বিতীয় প্ৰশ্নটো হ'ল যে এই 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 যে ঘটনাটো ঘটিল, ঘটাৰ কাৰণ আমি এই বিয়পি কেনেকৈ পৰিল, গোটেই পৃথিৱীতে বিয়পি কেনেকৈ পৰিল। বিয়পি পৰাৰ পটভূমিটো হ'ল যে 60-70 দশকত এই গোটেই ইকনমিক থিয়ৰিটো দুটা ভাগত ভাগ হ'ল। এটা হ'ল যে আপোনাৰ ইকনমিক থিয়ৰি বুলি আমি পঢ়িলোঁ, আৰু এটা পঢ়িলোঁ ডেভেলপমেণ্ট ইকনমিক্স। ডেভেলপমেণ্ট ইকনমিক্সৰ অৰিজিনেটিং গোটেই কাৰবাৰটো আছিলে যে এই দুটাৰ মূল কথাটো এনেকুৱা যে উন্নত যিবিলাক দেশ আছে, উন্নত যিবিলাক অৰ্থনীতি আছে, উন্নত অৰ্থনীতি কেনেকৈ চলিছে, সেই কেনেকৈ চলা দিশটো আমি তত্ত্বৰ দ্বাৰা দেখুৱাম। আৰু
অনুন্নত অর্থনীতিৰ যিবিলাক সমস্যা, সেই সমস্যাবিলাক এই উন্নত অর্থনীতিৰ ফলত যিবিলাক যেনেধৰণে চলাইছে তেনেকৈ এটা আমি পথ দেখুৱাম। সো সেইটোৱে আছিলে ইকনমিক থিয়রি আৰু ডেভেলপমেন্ট ইকনমিক্সৰ মূল কথা। ইকনমিক থিয়রিয়ে ক'ব যে এই ডেভেলপ কান্ট্রি উন্নত দেশবিলাক কেনেকৈ চলি আছে তাৰ আধাৰত তেওঁলোকে তত্ত্ব কৰি লিয়াব, আৰু সেইবিলাক নথকাৰ কাৰণে অনুন্নত দেশবিলাক অনুন্নত হৈ আছে। গতিকে সেই তত্ত্ববিলাকৰ আধাৰত সেইবিলাকৰ নিচিনা হোৱাৰ এটা পথ আমি দেখুৱাম যে কি কৰিলে আচলতে তেনেকুৱা হ'ব পৰা যায়। সেইটোৱে হ'ল আপোনাৰ ইকনমিক্স আৰু ডেভেলপমেণ্ট ইকনমিক্সৰ স্প্লিটটো, যে ষাঠিটা আগলৈকে কোনো কাৰণত কেতিয়াও ডেভেলপমেণ্ট ইকনমিক্সবিলাক বস্তু নাছিল, কাৰণ উন্নয়নৰ ধাৰণাটো তাৰ ভিতৰত সোমাই আছিল। কিন্তু পিছত এইটো কৰিব লগা হ'ল, তাৰ কাৰণটো আছিলে যে পোষ্ট কলনিয়েল যেতিয়া ষ্টেট ফৰ্মেশ্যন হ'ল, যে যিবিলাক নতুনকৈ উপনিৱেশিক দেশবিলাক যেতিয়া স্বাধীন হ'ল, স্বাধীন হোৱাৰ পিছত তেওঁলোকে সেই তাৰ এটা প্ৰয়োজনীয়তা অনুভৱ কৰিলে। অনুভৱ কৰাৰ পিছত দেখা গ'ল যে সেই দেশবিলাক, আজিও দেখিব আপোনালোকে মেপখন চালে গম পাব যে যিবিলাক উন্নত দেশ আছে সেইবিলাক গোটেইবিলাকে এসময়ত কলনিয়েল পাৱাৰ আছিলে, আৰু অনুন্নত গোটেই দেশবিলাকে কলনিজ। গতিকে কলনিজবিলাক যেতিয়া নিজে দেশ হ'বলৈ আৰম্ভ কৰিলে, তেতিয়া সেই দেশবিলাক আৰম্ভ হোৱাৰ লগে লগে এই ধৰণৰ এটা কথা হ'ল যে এওঁলোক এতিয়া দুখীয়া, এওঁলোকে এতিয়া কি কৰা উচিত, গতিকে তেওঁলোকৰ কাৰণে প্ৰেছক্ৰিপশ্যন দিবৰ কাৰণে এইখিনি এটা আৰ্হি হিচাপে তৈয়াৰ কৰা গ'ল যে দিছ ইজ হোৱাট দে শ্বুড ডু। তেওঁলোকেও এই বিনিয়োগ কৰিব লাগে, তেওঁলোকেও উদ্যোগীকৰণ কৰিব লাগে, কৰিলেহে আচলতে তেওঁলোক এনেকুৱা হ'ব পাৰিব। গতিকে এই যিটো থিয়ৰি আৰু ডেভেলপমেণ্ট ইকনমিক্সৰ যিটো কাৰবাৰ, সেই কাৰবাৰৰ পটভূমিটো 60 আৰু 70ৰ দশকত। সেইখিনি সময়ত সহায় কৰা দুটা ঘটনা আছিল, সেইটো আছিল যে আপোনাৰ ৱৰ্ল্ড ৱাৰৰ পিছত, মানে 1945ৰ পিছত আপুনি দেখিব যে দুটা ছিষ্টেম চলি আছিল, যে এক্সটাৰ্নেল ছেক্টৰ বুলি আমি যাক কওঁ বৈদেশিক বাণিজ্য, সেইটো মোৰ অৰ লেছ আপোনাৰ ব্ৰিটেন উড ছিষ্টেমে কভাৰ কৰিছিল, এটা ষ্টেবিলিটি দিছিল, আৰু ডমেষ্টিক যিটো পাৰ্ট সেই পাৰ্টটোত এটা কেইনচিয় ইকনমিক্সৰ এটা তত্ত্ব আছিল। গতিকে এই দুটাৰ মাজত সোমাই, পেলাই এক ধৰণৰ এটা আমাৰ সৃষ্টি হৈছিল। সেই সৃষ্টি হোৱা ঘটনাটো এনেকুৱা যে সেই গোটেই সময়খিনিত আপুনি দেখিব যে সাংঘাতিক এটা ঘটনা ঘটিল। সেই ঘটনাটো এনেকুৱা যে প্ৰফিট পাৰ্টো বাঢ়িছে আৰু শ্ৰমিকৰ ৰিয়েল ৱেজো বাঢ়িছে। এণ্টায়াৰ 50s and 60s আপুনি দেখিব যে ছিৰিজটো যদি চাই, যে দেখিব যে মজুৰি আৰু শ্ৰমো বাঢ়িছে। মজুৰি আৰু শ্ৰমৰ মানে যেতিয়া বাঢ়ি আপোনাৰ ধৰি লওক এই প্ৰফিট এণ্ড ৱেজৰ যেতিয়া দুইটা বাঢ়া আৰম্ভ হ'ল, তেতিয়া এটা ডাঙৰ সকাহ পোৱা গ'ল যে ইমান দিনে যিটো কথা কৈ থকা হৈছিলে যে আচলতে মজুৰি ছাপ্ৰেছ নকৰাকৈ, ৱেজ ছাপ্ৰেছ নকৰাকৈ প্ৰফিট কৰিব নোৱাৰি, সেই ধৰণৰ কথা এটা কৈ থকাৰ কাৰণে এক ধৰণৰ এটা কথা আহিছিলে। কিন্তু সেই বস্তুটো সেই সময়ত এটা কমপ্লিট ৰিভাৰ্চেল, এইটো কাৰ্ল পোলাইনে পিছত গ্ৰেট ট্ৰান্সফৰ্মেশ্যন বুলিও লিখিছে, যে কি কাৰণে কৈছিলে যে এইটো এটা অভূতপূৰ্ব ঘটনা, য'ত এনেকুৱা এটা ছিষ্টেম য'ত আমি ৰিয়েল টাৰ্মছত ৱৰ্কাৰ কণ্ডিশ্যনো ভাল হৈছে আৰু আপোনাৰ প্ৰফিটো আমি কৰিব পাৰিছোঁ। গতিকে সেইটোকে বহুতে এক ধৰণৰ কম্প্ৰমাইজ বুলিও কয়, কিন্তু সেয়ে হ'লেও তাৰ এটা পটভূমি দিলে, যে পটভূমিটো এনেকুৱা যে আমাক এটা উন্নয়নৰ ধাৰণা দিলে আৰু সেই উন্নয়নৰ ধাৰণাটো আমি কৰিব লগা হ'ল, যে আমি আপোনালোকে যদি এনেকুৱা ধৰণৰ কৰে তেতিয়াহ'লে আপোনালোকে দেখা পাব যে আপোনালোকেও এনেকুৱা ধৰণৰ এটা ফললৈ যাব পাৰিব। চ' দি গ্ৰেট ট্ৰান্সফৰ্মেশ্যন ইজ পচিবল। আৰু সেই কথাটোকে আমি ইমান দিনে আমাৰ টেক্সটবুকবিলাকত পঢ়ি আহিছোঁ। আমাৰ টেক্সটবুকত এতিয়াও এই কথাটো লিখা আছে যে আমাৰ যিবিলাক নিবনুৱা সমস্যা, ধৰি লওক যে নিবনুৱা সমস্যা আমাৰ অনুন্নত দেশবিলাকৰ সমস্যা, সেইটো উন্নত দেশবিলাকৰ সমস্যা নাই। কিয় কোৱা হৈছিলে যে সেই পাৰ্টিকুলাৰ এৰেঞ্জমেণ্টটোত, যে 50s আৰু 60s এৰেঞ্জমেণ্টত সেইখিনি সময়ত সেই দেশবিলাকে সেই নিবনুৱা সমস্যাটো মোটামুটিভাৱে নিজৰ দখললৈ আনিব পাৰিছিল। কিন্তু আজি আপুনি যদি চাই তেতিয়াহ'লে দেখিব যে তেনেকুৱা পৰিৱেশ আমাৰ নাই। এইটো কাৰণেই নাই যে আজি মই আপোনাক এটা দুটামান তথ্য দিওঁ, যে আৰু এইটোৱে এটা ডাঙৰ সমস্যা, যে আমি যেতিয়া সেই উন্নয়নৰ সেই ধাৰণাটো পঢ়িছিলোঁ, যে সেই উন্নয়নৰ ভেটিটো এনেকুৱা যে কি ধৰণৰ উন্নয়ন, যে বজাৰ ভিত্তিক উন্নয়ন হ'ব আৰু তাত উদ্যোগীকৰণৰ মুখ্য ভূমিকা থাকিব, চেণ্ট্ৰেলিটি থাকিব, আৰু বিনিয়োগ তাৰ কাৰণে অপৰিহাৰ্য, বিনিয়োগ নহ'লে নহ'ব, আৰু বিনিয়োগ হ'লে উদ্যোগীকৰণ হ'ব, সি শ্ৰম কৰিব পাৰিব, নিবনুৱা সমস্যা নাইকিয়া হ'ব। আৰু একজেক্টলি তেনেকুৱা এটা কণ্ডিশ্যন 60-70ৰ দশক হৈছিলে। গতিকে ইকনমিক থিয়ৰিয়ে আমাক দেখুৱাইছে যে এনেকুৱা ধৰণৰ যদি আপোনালোকে পথ লয়, এনেকুৱা উন্নয়ন যদি আপোনালোকে কৰিব বিচাৰে, তেতিয়াহ'লে এই ধৰণৰ কাৰবাৰ কৰিব লাগিব বুলি যিখিনি কথা ক'লে, সেইখিনিয়ে ডেভেলপমেণ্ট ইকনমিক্স। ডেভেলপমেণ্ট একজেক্টলি সেইখিনি কথাই আছে যে আমি কেনেকৈ আমেৰিকা হ'ব লাগিব। আমি আমেৰিকা, তাত সেই হিষ্টৰিকেল কোনো ধৰণৰ কথা নাই, আমাক ডাইৰেক্টলি পথটো দি দিছে যে আপোনালোকে এইখিনি কৰিলে
এনেকুৱা ধৰণৰ প্ৰেছক্ৰিপশ্যন আছে, পলিচি ৰিকমেণ্ডেশ্যন আছে যে আমি কি কৰিলে একজেক্টলি আমি এনেকুৱা ধৰণৰ বস্তু হ'ব পাৰিম। সেই কথাটো চলাৰ পিছতো আজি যেতিয়া পৰিৱেশ সলনি হ'ল তেতিয়াও কিন্তু আমি সেইখিনিয়ে কৰি আছোঁ, আৰু তাৰ একজেক্টলি সমস্যা হ'ল আজি দেখা। মই তিনিটা সমস্যা আপোনালোকক উনুকিয়াম আৰু তাৰপিছতে আমি ছেকেণ্ড পাৰ্টিলৈ যাম। প্ৰথম সমস্যা হ'ল কি যে ই যিবিলাক প্ৰচলিত ধাৰণা আছিল তাক চেলেঞ্জ কৰিছে আজি। এটাতকৈ উল্লেখযোগ্য ধাৰণাটো হ'ল যে নিবনুৱা সমস্যা, যে আমাক যিটো কথা কোৱা হৈছিলে যে পশ্চিমীয়া দেশবিলাকত উন্নত দেশবিলাকত এই ধৰণৰ কোনো সমস্যাই নাই, দৰিদ্ৰতাও নাই নিবনুৱাও নাই, এইবিলাক টিপিকেলি আমাৰ অনুন্নত দেশবিলাকৰ সমস্যা। আৰু এইবিলাক নাইকিয়া কৰিবলৈ হ'লে তোমালোকে এনেকুৱা পথ ল'ব লাগিব, উদ্যোগীকৰণ কৰিব লাগিব, বিনিয়োগ কৰিব লাগিব, বিনিয়োগ যিমানে বাঢ়িব সিমানে সি লেবাৰ এবজৰ্ব কৰিব, গতিকে নিবনুৱা সমস্যা নাইকিয়া হ'ব। সেইটো কৰিবলৈ গৈ আজি আমি কি দেখি আছোঁ, আজি দেখি আছোঁ যে এইটো এই তথ্যটো এনেকুৱা, 14-15 চনৰ আইএলৰ যিটো তথ্য সেই অনুসৰি মই আপোনাক কেইটামান ফিগাৰ দিম। ইউৰোপীয় দেশসমূহ, ইউৰোপীয়ান ইউনিয়ন, ইউৰোপীয় দেশসমূহত নিবনুৱাৰ হাৰ 11.5%, গ্ৰীচৰ 26.3%, স্পেইন 24.7%, আমেৰিকা 7%, ছুইডেন 8%, পৰ্তুগাল 14.2%, ইটালী 12.5%, ফ্ৰান্স 9%, বেলজিয়াম 8.5%, নেডাৰলেণ্ড 7%, চব এইবিলাক পাৰ্চেণ্টেজ। ভাৰতত কিমান? 4.5%, বাংলাদেশ 3.5%। তেতিয়াহ'লে যদি সেইটোৱেই হয় তেতিয়াহ'লে আজিনো এনেকুৱা কি পৰিৱেশ হ'ল যাৰ ফলত নিবনুৱা সমস্যা আমাৰ ইয়াত লাহে লাহে নাইকিয়া হৈ গ'ল, তেওঁলোকৰ তাত লাহে লাহে বাঢ়ি গ'ল? যদি সেইটোৱেই আমাৰ ডেভেলপমেণ্ট ইকনমিক্স আছিলে তেতিয়াহ'লে আজিনো সেই ৰিভাৰ্চেলটো কেনেকৈ হ'ল? সেইটো এটা প্ৰথম সমস্যা। অৰ্থাৎ এই ধৰণৰ পথ এটাই আমাক এটা সেই যিবিলাক কনভেনশ্যনেল কথা আছিলে সেইবিলাকক এটা প্ৰত্যাহ্বান জনাইছে। দ্বিতীয় এটা সমস্যা হ'ল যে ইয়াৰ ফলত হোৱা এটা ট্ৰিমেণ্ডাছ ইনইকুৱেলিটি অফ ইনকাম এণ্ড ৱেলথ, সেই কথাটো আজি বহুদিনৰ ধৰি চৰ্চা হৈ আছে যে ইয়াৰ ফলত এনেকুৱা এটা পৰ্যায় পাইছেগৈ। যোৱা বছৰ অক্সফামৰ ৰিপৰ্ট ওলাইছিল যে গ্ল'বেল ইনইকুৱেলিটি এইবছৰ ওলাইছে, বা সকলোৱে জানে চাগে থমাছ পিকেটি, ওৱান অফ দ্য লিডিং ৰিচাৰ্চাৰ্চ অফ ইনইকুৱেলিটি, সেই তেওঁ সেই ৰিপৰ্টটোৰ অথৰ। তেওঁলোকে কি কৈছে? তেওঁলোকে কোৱা কথাটো এনেকুৱা যে আজিৰ ডেটত ইনইকুৱেলিটি এনেকুৱা, তেওঁ ৰিপৰ্ট তেওঁলোকৰ নামটো হ'ল এন ইকনমি ফৰ 99%। তেওঁ লিখিছে যে এতিয়া বিশ্বত 1% ধনী মানুহৰ হাতত থকা সম্পদৰ পৰিমাণ, মুঠ সম্পদৰ পৰিমাণ 51%, অৰ্থাৎ গোটেই বিশ্বত যিমান সম্পদ আছে তাৰ আধাতকৈ বেছি টপ 1% মানুহৰ হাতত আছেহি। তাতকৈও ডাঙৰ কথা হ'ল যে ধনী পৃথিৱীত আটাইতকৈ ধনী 8 লোক আছে, অনলি 8 ইণ্ডিভিজুৱেল, তেওঁলোকে ভোগ কৰি থকা সম্পদৰ পৰিমাণ বাকী 50% লোকৰ সমান। অৰ্থাৎ পৃথিৱীত যিমান মানুহ আছে তাৰ 50% মানুহৰ হাতত যিমান ইনকাম আৰু ৱেলথ আছে সেই ইকুইভেলেণ্ট ৱেলথ মাত্ৰ 8 মানুহৰ হাতত আজি কনচেনট্ৰেট হৈছে। এই যে এটা ট্ৰিমেণ্ডাছ ইনইকুৱেলিটি এটা সৃষ্টি হ'ল, সেই ইনইকুৱেলিটিটোৰ কাৰণেও কিন্তু এই ধৰণৰ এটা উন্নয়নে, কাৰণ এইটোৱেতো চলি আছে। গতিকে এই উন্নয়নে যে অকল প্ৰচলিত ধাৰণা মানে চেতনাবিলাকক আমাৰ প্ৰত্যাহ্বান জনাইছে তেনেকুৱা নহয়, তাৰ কিন্তু বাস্তৱিক যিখন ছবি এখনো এনেকুৱা ট্ৰিমেণ্ডাছ ইনইকুৱেলিটি। থাৰ্ড যিটো প্ৰব্লেম আমাৰ হাতত আজি আহি পৰিছে সেইটো সকলোৱে জানে যে ছাষ্টেইনেবল ডেভেলপমেণ্ট, ছাষ্টেইনেবল ডেভেলপমেণ্ট বুলি আমি যিটো কথা কৈ আছোঁ যে আমাৰ ৰিচোৰ্চৰ ওপৰত যিটো প্ৰেছাৰ পৰিলে, বা আপুনি দেখিব যে যিমানবিলাক আপোনাৰ ৰিচোৰ্চ প্ৰেছাৰৰ ইণ্ডিকেটৰ্ছ আছে সেইবিলাক দেশত বহুত বেছি, আমাৰ দেশত বহুত ভাল। গতিকে অৰ্থাৎ আমি যি ধৰণৰ উন্নয়নৰ কথা কৈ আছিলোঁ সেই উন্নয়নৰ ধাৰণাটোত এনেকুৱা ধৰণৰ সমস্যা কিছুমান সোমাই আছে। এতিয়া এই যে সমস্যা চলি আছে, চলি থকাৰ পিছতো আমাক পাঠ্যক্ৰম বা পাঠ্যপুথিবিলাকত কোনো সালসলনি হোৱা নাই, আমি সেইদৰে পঢ়ি আছোঁ, সেই কাৰবাৰটো কি ধৰণে চলি থকা হৈছে, কেনেকৈ কৰিছে কামটো? কামটো হ'ল কি যে কেইটামান ভ্ৰান্তিকৰ কথা আমাৰ দৃষ্টিগোচৰ কৰা নাই। এটা আমাক কৈ আছে যে কেপিটেল কেন গ্ৰ' অনলি বাই ইনভেষ্টমেণ্ট, যে আমি একদম নিৰহ নেপানী নিমাখিত বস্তু এটা, তাত কোনো ধৰণৰ বেলেগ প্ৰৱণতা নাই, কেৱল আমি এই প্ৰক্ৰিয়া যিটো চলিব কমোডিটি প্ৰডাকশ্যন তাৰে এটা পাৰ্ট ছেভ কৰি তাক ইনভেষ্ট কৰিলে আমাৰ তাক বাঢ়ি বাঢ়ি গৈ থাকিব। গতিকে সেই যিটো ধাৰণা যে কেপিটেল কেন গ্ৰ' অনলি লাইক দিছ, যে কোনো তাত বেলেগ কথা নাই, সেই কথাটো কোৱা হৈ গৈছে আৰু আমি সকলোৱে ভাবোঁ, আৰু আমি সেইটো সকলো গ্ৰ'থ থিয়ৰীত আমি সেইটো পামেই, ছেভিং ইকুৱেল টু ইনভেষ্টমেণ্ট, ডেল্টা আই ইজ ইকুৱেল টু ডেল্টা এছ, আৰু সেইবিলাক সব গ্ৰ'থ থিয়ৰীত গৈ সোমাই আছে, এজ ইফ যে সেইটোৱেই একমাত্ৰ মানে কাৰবাৰ হিষ্টৰিকেলি চলি, সেইটো চ' এ হিষ্টৰিকেল, যে পৃথিৱীত এনেকুৱা কোনো হিষ্ট্ৰী নাই যিটোৱে অকল দেখাইছে যে কেপিটেল কেন গ্ৰ' অনলি লাইক দিছ, কেপিটেল কেন গ্ৰ' ইন ডিফাৰেণ্ট ৱেজ,
তাৰে এটা ডাঙৰ প্ৰচেছ আছিলে বহুত দিনলৈকে, যে কেপিটেল কেন গ্ৰ' বাই এপ্ৰপ্ৰিয়েশ্যন অফ দ্য স্মল থিংছ, যে সকলোৱে পেটি চেক্টৰটো তাক একুমুলেট কৰি গৈ থাকে। আৰু দ্বিতীয় প্ৰচেছটো হ'ল কি, যে ডিছপজিশ্যনৰ থ্ৰুৱেদিও কেপিটেল কেন গ্ৰ'। যে বিভিন্ন ধৰণৰ প্ৰচেছ, এনক্লোজাৰ মুভমেণ্ট চাওক বা আপোনাৰ টেকনলজিকেল এডভান্সমেণ্ট চাওক, আপুনি দেখিব যে দেয়াৰ ইজ এ ইনহেৰেণ্ট প্ৰচেছ অফ ডিছপজিশ্যন। এণ্ড ইন ফেক্ট দেৰ আৰ চাৰ্টেইন ষ্টাডিজ উইচ শ্ব'জ ডেট এবজৰ্পশ্যন কেপাচিটি, যিটো কোৱা হৈছে যে পুঁজি বিনিয়োগ কৰা হ'লে শ্ৰম হ'ব, যে এবজৰ্পশ্যন কেপাচিটি, ৰেট অফ এবজৰ্পশ্যন অফ কেপিটেল ইজ ফাৰ লেছ দেন দ্য ৰেট অফ ডিছপজিশ্যন এট ডিট ইনক্ৰিজ। আৰু একজেক্টলি প্ৰিচাইছলি সেইটোৰ কাৰণে আজি সেই দেশবিলাকত নিবনুৱা সমস্যা গা কৰি উঠিছে। আৰু এই ডিছপজিশ্যনৰ প্ৰচেছটোৰ বিভিন্ন ধৰণৰ প্ৰক্ৰিয়া আছে, সেই প্ৰক্ৰিয়াটো যে অকলে পৰোক্ষ হ'ব যে মাটিখিনি মই কাঢ়ি ল'ম আৰু তাত ইণ্ডাষ্ট্ৰি পাতিম, গতিকে তাত খেতি কৰি থকা মানুহকেইটা ডিছপজ হ'ব, তেনেকুৱা নহয়। ডিছপজিশ্যনৰ এটা ইনডাইৰেক্ট প্ৰচেছ চলি আছে। মই ভাবোঁ যে এখন খুব ভাল ডিবেটেবল এখন কিতাপ অলপতে হৈছে যে থিয়ৰি অফ ইম্পেৰিয়েলিজম বুলি, তেওঁলোকে দেখাইছে যে ইম্পেৰিয়েলিজম শেষ হৈ যোৱা নাই, ইম্পেৰিয়েলিজম এটা বেলেগ প্ৰচেছ যদি হৈছে থ্ৰু এ ইনকাম ডিফ্লেশ্যন। হঠাৎ এনেকুৱা চব থাকিব কিন্তু আপুনি কৰিব নোৱাৰিব, যেনে আপুনি মাটি থাকিব কিন্তু আপুনি খেতি কৰিব নোৱাৰিব। চ' দিছ ইজ এ ডিফাৰেণ্ট কাইণ্ড অফ ডিছপজিশ্যন। গতিকে এই যিটো ডিছপজিশ্যনৰ যিটো ইনডাইৰেক্ট কাৰবাৰ, সেই ইনডাইৰেক্ট কাৰবাৰটো কিন্তু সৰ্বব্যাপী চলি থকা এটা কাৰবাৰ। গতিকে কেপিটেল নট অনলি গ্ৰ'জ ইন দিছ ৱে বাট কেন গ্ৰ' ইন ডিফাৰেণ্ট ৱেজ। সেই ডিফাৰেণ্ট ৱেজৰ কিন্তু কোনো কথা আমাক পঢ়িবলৈ দিয়া হোৱা নাই। এজ এ ৰিজাল্ট আমি ভাবিছোঁ যে উদ্যোগীকৰণ হ'ব, বিনিয়োগ হ'ব, বিনিয়োগ হ'লে ভালেই হ'ব, আমি কাম পাম। চ' কিন্তু সেই বিনিয়োগৰ যিটো প্ৰক্ৰিয়া হ'ব, সেই প্ৰক্ৰিয়াই যিটো ডিছপজিশ্যন সৃষ্টি কৰিব পাৰে, তাৰ সম্ভাৱনীয়টোকে আমি অস্বীকাৰ কৰিছোঁ, তাক টেকল কৰাৰ কথাই নাই। গতিকে যিহেতু আমি সম্ভাৱনাটোকে আমি স্বীকৃতি দিয়া নাই, গতিকে আমি তাৰ কাৰণে কোনো ধৰণৰ চিন্তা চৰ্চাও কৰিব লগা হোৱা নাই। গতিকে আমাৰ এইটো যিটো ভ্ৰান্তি যে কেপিটেল এটা একুমুলেশ্যনৰ প্ৰচেছ এটা একেবাৰে অকল সেইটোৱেই টেক্সটবুক ধৰণৰ প্ৰচেছ হ'ব, সেই কথাটো মই ভাবোঁ যে টেক্সটবুকত আমাক এটা সুমুৱাই দিয়া গৈছে যে এই ধৰণে বাঢ়িব, বেলেগ কোনো কথা নাই। তাতকৈও দ্বিতীয় এটা ভ্ৰান্তি হ'ল যে আমাক দেখুওৱা হৈছে যে উন্নত আৰু অনুন্নত দুটা দিশ আৰু তাহাঁতৰ মাজত কোনো ধৰণৰ সম্পৰ্ক নাই। গম পাইছিলে কথাটো, যে তাহাঁত তেওঁলোকৰ মাজত কোনো ধৰণৰ সম্পৰ্ক নাই। অৰ্থাৎ আমাক কোৱা হৈছে যে ধৰি লওক আপুনি যে আমাক অলপতে আমাক ঘোষণা কৰা হ'ল যে 65 ষ্টৰীত এটা টেষ্ট চেণ্টাৰ আমাৰ ইয়াতে গুৱাহাটীত হ'ব। এতিয়া 65 ষ্টৰীত টেষ্ট চেণ্টাৰটো, এই কথাটো আমি ভাবিবই নোৱাৰোঁ যে এট দি কষ্ট অফ চামথিং হ'ব, তাৰমানে সেইটো হ'ব, কাৰণ আমি উই ডু নট চিম্পলি এলাউ ডেট কাইণ্ড অফ ৰিলেশ্যন ইন দিছ ষ্টেট। যে ডেভেলপমেণ্ট আৰু আণ্ডাৰ ডেভেলপ মাজত এটা ডাইলেক্টিকেল ৰিলেশ্যনো থাকিব পাৰে, যে চামবডি ইজ ডেভেলপ বিকজ অৰ এট দি এক্সপেন্স অফ চামবডি ইজ আণ্ডাৰ ডেভেলপমেণ্ট, সেই ধৰণৰ কথা এটা আমি কমপ্লিটলি এটা নাইকিয়া কৰি দিলোঁ। কাৰণটো হ'ল নিউ ক্লাছিকেল ইকনমিক্সৰ মেথলজিকেল ইণ্ডিভিজুৱেলিজম। আমি সকলোৱে জানো ইয়াত ইকনমিক্সৰ ষ্টুডেণ্টো আছে, তেওঁলোকে দেখে যে মানে মাইক্ৰ' ইকনমিক্স বুলি এটা বস্তু আছে, আৰু তেওঁলোকৰ বিশ্বাস যে মাইক্ৰ' ইকনমিক্সত আমি ভাগ কৰি দিম, ছিংগল ফাৰ্ম আমি কেলকুলেট কৰিম আৰু গোটেই ছিংগল ফাৰ্ম গোটাই পেলালে আমাৰ ছ'চাইটিখন হ'ব। দিছ ইজ কমপ্লিটলি এবচাৰ্ড। কল্পনা কৰক যে জজ ফিল্ডত 10,000 মানুহ গোটাই দিলোঁ আৰু জজ ফিল্ডৰ 10,000 মানুহ ইজ এ ছ'চাইটি, ইজ এ ছ'চাইটি, ইটস নট এ ছ'চাইটি, ইউ ডু নট হেভ এনি ৰিলেশ্যন উইথ দ'জ ইণ্ডিভিজুৱেলছ। যে এই যে ইণ্ডিভিজুৱেল মেথডলজিমে যিটো আমাক এই ডিছকানেক্টটো আনি দিলে যে ইহঁতৰ মাজত এটা সম্পৰ্কও থাকিব পাৰে, সেই ধৰণৰ সম্পৰ্ক এটা কমপ্লিটলি আমি যেতিয়া ডিছমিছ কৰিলোঁ, ডিছএপ্ৰুভ কৰিলোঁ, তেতিয়াহ'লে আমি কি ক'লোঁ যে ডেভেলপমেণ্ট এইটো এটা আদৰ্শ হৈ গ'ল, যে এইটো আমি কৰিব পাৰিম, খালি ইয়াৰ পিছে পিছে আমি খেদি ফুৰিলেই হ'ল, এওঁলোকে যি কৈছে আমি এইবিলাক কৰি গৈ থাকিম আৰু আমি এটা সময়ত তেওঁলোকৰ নিচিনা হ'ম। এই যে যিটো আৰ্হি তৈয়াৰ কৰা গ'ল, মডেলিং যিটো কৰা গ'ল, সেই মডেলিংটোত আমি এই কথাটো কেতিয়াও স্বীকাৰ কৰা নাই। ঐতিহাসিক সত্ৰটো স্বীকাৰ কৰা নাই যে এইবিলাক কলনিজ আছিল, এই সময়ৰ পৰাই আমি এটা সময়ত ড্ৰেইন থিয়ৰীৰ দৰে বস্তু কৰি লৈ সম্পদ লৈ গ'লোঁ, সম্পদবিলাক তাত জমা হ'ল, আমাৰ ইয়াত মানুহবোৰ থাকি গ'ল, গতিকে আমি এতিয়া দুনিয়াত মানে যিমান পাৰি আমাৰ চিপ লেবাৰ আছে কিন্তু ৰিচোৰ্চেছ নাই। গতিকে এই ধৰণৰ যিটো কথা হ'ল, সেই ধৰণৰ কথাটোত যে এটা সম্পৰ্ক যিটো আছিলে, ৰিলেশ্যন যিটো আছিলে ডেভেলপমেণ্ট আণ্ডাৰ ডেভেলপমেণ্টৰ, সেইটো আমাৰ কোনো টেক্সটবুকে আমাক জনাই দিয়া নাই। আৰু মই ভাবোঁ যে এই দুটা কথাৰ কাৰণে আমি এই যিটো ডেভেলপমেণ্টৰ যিটো ক্ৰিটিক হ'ব লাগিছিল, সেই ধৰণৰ ক্ৰিটিকত আমি এনগেজ কৰিব পৰা নাই। মই মাত্ৰ আৰু 1-2-3 মিনিট সময় লৈ পেলাই কনক্লুড কৰিব বিচাৰিম যে আমাৰ যিটো অৰিজিনেল ডিবেট আছিলে যে কোনে ছ'চাইটিখন অৰ্ডাৰ কৰিব, ষ্টেট ভাৰ্চেছ মাৰ্কেটৰ যিটো কথা, মই ভাবোঁ যে আজিৰ দিনত আমি এটা ডাঙৰ ক্ৰাইচিছত আছোঁ। সেই ক্ৰাইচিছটো এনেকুৱা যে সম্পূৰ্ণ মাৰ্কেটে কৰিলে কি হয় আমি দেখা পাইছোঁ, সম্পূৰ্ণ ষ্টেটে কৰিলেও আমি কি হয় দেখা পাইছোঁ, তাৰ মাজৰ ইন বিটুইন হাউচ এটা সৃষ্টি কৰিবৰ কাৰণে সকলোৱে আজি লাগি আছে। কিন্তু সেইটো লাগি থকাৰ কাৰণত এটা ডাঙৰ সমস্যা হ'ল যে আমাৰ যিটো কণ্ট্ৰাডিকশ্যন, ফাণ্ডামেণ্টেল কণ্ট্ৰাডিকশ্যন ক'ত আছে,
আমি দেখা পাইছো যে এহাতে গ্লোবেল পুঁজিৰ ইণ্টাৰেষ্ট আৰু এহাতে দেখা পাইছো যে আমাৰ লেজিটিমেট ৰাইটছ অফ চিটিজেন, যে আমাৰ দেশৰ জনতাৰ কিছুমান ৰাইট আছে, আৰু এহাতে আমাৰ গ্লোবেল পুঁজিৰ ইণ্টাৰেষ্ট আছে। এই দুটাৰ মাজত যিটো সংঘাত চলি আছে, যে হাউ ডু এনচিয়'ৰ দিছ লেজিটিমেট ৰাইটছ এণ্ড অলছো ইউ ন' ছাৰ্ভ দ্য ইণ্টাৰেষ্ট অফ দ্য গ্লোবেল কেপিটেলিষ্ট ক্লাছ, সেই দুটাৰ মাজৰ সংঘাতত আমি ভাবিছোঁ যে এক ধৰণৰ আমি এটা দুৰুল্যমান অৱস্থাত আমি আছোঁ। আৰু সেইকাৰণে ভাবোঁ যে মই আমি এটা এই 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 যিটো কথা এইটো মানে ৰিজল্ভ কৰিবৰ কাৰণে মই ভাবোঁ যে আলাপৰ উদ্যোগত বৃহৎ বিতৰ্ক হোৱা উচিত। আৰু সেইখিনি ক্ষেত্ৰত মই মাত্ৰ এখন ৰিপৰ্টৰ কথা আপোনালোকক উল্লেখ কৰি মোৰ বক্তব্য সামৰিবলৈ লৈছোঁ, যে আপোনালোকে জানে যে অলপতে এখন গ্লোবেল ইনিকুৱেলিটি ৰিপৰ্ট ওলাল, তাত এটা খুব ইণ্টাৰেষ্টিং ফাইণ্ডিং ওলাইছে। তেওঁলোকে দেখাইছে যে গ্লোবেলাইজেশ্যনৰ সময়ত আটাইতকৈ বেছি বেনিফিট হোৱা শ্ৰেণীটো আছিলে যে মিডিল ক্লাছ, যে মধ্যবিত্ত শ্ৰেণীৰ উত্থান এটা ঘটিছিল 90 দশকৰ পৰা পিছত দেখিব যে এটা লাৰ্জ মিডিল ক্লাছ গ্ৰ' কৰিছিল। এতিয়া ডাঙৰ সমস্যা এটা হৈছে যে সেইটো কৰিবলৈ যাওঁতে যিটো আপোনাৰ ইনকাম ট্ৰান্সফাৰ হৈ আছে, তলৰ পৰা ওপৰলৈ যিটো ইনকামৰ প্ৰবাহ গতি গঢ়ি আছে, সেইটো তেওঁলোকে ইণ্টাৰেষ্টিং এটা পইণ্ট দেখাইছে যে একেবাৰে তলৰ যিটো বেছ তাৰ আৰু তাক আৰু চেপি পেলাই উলিয়াব পৰা বস্তু নাইকিয়া হ'ল, গতিকে সেই তাৰ পৰা আৰু ইনকাম ট্ৰান্সফাৰ নহয়। তেওঁলোকৰ মতে কৈছে যে একেবাৰে বটম শ্ৰেণীৰ পৰা টপ শ্ৰেণীলৈ আৰু ইনকাম ট্ৰান্সফাৰ নহয়, ইনকাম ট্ৰান্সফাৰৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে এতিয়া মিডিল শ্ৰেণীৰ পৰা। গতিকে আমি যিটো বেনিফিচিয়াৰী ক্লাছ আছিলোঁ, সেই বেনিফিচিয়াৰী ক্লাছটো আৰু কিমান দিন থাকিব আৰু সিমান দিন এই ধৰণৰ এটা উন্নয়ন তেওঁলোকে মানে ছাষ্টেইন কৰিব পাৰিব, সেই বিষয়ে সন্দেহ প্ৰকাশ কৰিছে। গতিকে আমাৰ কাৰণে এটা ডাঙৰ সন্দিক্ষণ যে আমাৰ যিটো বেনিফিট আছিলে, আমি ভাবি আছিলোঁ কমপ্লেচেন্সি, সেইটো কিন্তু আৰু নাথাকে। গতিকে সেই নথকাৰ সময়ত আমি এটা সঠিক ৰোল প্লে কৰি এই ডিবেটটোত যদি আমি কণ্ট্ৰিবিউট কৰোঁ, মই ভাবোঁ যে এটা ডাঙৰ মানে সমাজৰ কাৰণে ডাঙৰ অৱদান হ'ব। আৰু এইখিনিকে মই বক্তব্য হিচাপে আগবঢ়াই কনভাৰ্চেশ্যন এটা আৰম্ভ কৰা বুলি ভাবিছোঁ। আৰু মই ভাবোঁ যে আপোনালোকে সেই কনভাৰ্চেশ্যনত অংশ লৈ, আলাপত অংশ লৈ এই দিশত অধিক অৰিহণা যোগাব। আৰু ময়ো চেষ্টা কৰিম যে এইখন এইখিনি যিখিনি কথা ক'লোঁ সেইখিনি কথা আৰু অলপমান ঠিক ঠাক কৰি মই যাতে এটা মূল প্ৰবন্ধ এটা তৈয়াৰ কৰি আলাপক দিব পাৰোঁ, তাৰ কাৰণে চেষ্টা কৰিম। ইয়াকে কৈ মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ।